স্বাগতম বন্ধু বান্ধৱ আৰু অসমবাসী ৰাইজ, স্মাৰ্ট আছাম ইউটিউব চেনেললৈ আপোনাক সকলক জনাওঁ উষ্ম আদৰণি। NRC সেৱালৈ আদৰণি জনালো। অসমীয়াৰ বাবে এক দবাওক, ফৰ ইংলিছ অনুগ্ৰহ কৰি অপেক্ষা কৰক। আমি আপোনাৰ কলটো আমাৰ প্ৰতিনিধিলৈ প্ৰেৰণ কৰি আছো। মন কৰিব যে এই কল ট্ৰেইনিং আৰু কোৱালিটিৰ বাবে ৰেকৰ্ড কৰা হ'ব পাৰে। নমস্কাৰ, আপোনাক স্বাগতম। মই মনিকা, আপোনাক কি সহায় কৰিব পাৰো? হয়, নমস্কাৰ। হয় স্যার, জনাব। আচ্ছা, এই নাম্বারখানি বুঝাই যাব নেকি? 1.1 1. কেইটামান পয়েন্ট আছে? বুকুত সাহস এনআরসি। হয়, জনাব। এইটো অলপ সিরিয়াল ওয়াইজ জনাই যাবছন। ক্লেমৰ কাৰণে? আচ্ছা, তাৰপিছত চাৰ্টিফিকেট? আচ্ছা, 2.1 মানে নিউ লেগেচি। আচ্ছা, পিছত? হয় স্যার, 2.2 হয় অল লেগেচি খাতি কারণে হয়। ঠিক আছে। আচ্ছা আচ্ছা, এখানে আছে এই তিনখনে আছে? চারিখন স্যার, চারি চারিটা রিজন আছে। চারিটা? হয়, চারিটা রিজন আছে। 1.1, 1.2, 2.1, 2.2, 2.2, হয় 2.2 বলে। 2.2 টু হয় অল লেগেচি খাতি কারণে আছে। আচ্ছা আচ্ছা, নিশ্চয় আহিব। আশা কৰো ভিডিঅ'টোৰ পৰা আপুনি নিশ্চয় উপকৃত হৈছে। গতিকে ভিডিঅ'টো আপুনি আত্মীয় পৰিয়াললৈ শ্বেয়াৰ কৰি সজাগতা বৃদ্ধিৰ বাবে আহ্বান জনালোঁ। ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব, আৰু এতিয়ালৈকে যদি আপুনি আমাৰ চেনেল ছাবস্ক্রাইব কৰা নাই তেন্তে ছাবস্ক্রাইব কৰি ল'ব।